লগাই আজি পন্তা অটো চেলেঞ্জ হ'ব, লগত আমলেট আছে, দালি বটা, কণী বইল, আলু ভাজা, আলু পিটিকা, কাঁচা পিঁয়াজ আৰু কাঁচা জ্বলা আছে, তেল আৰু নিমখ আমি দি লৈছোঁ, তে বৰ বেছি দেৰি কৰি লাভ নাই, চেলেঞ্জটো আৰম্ভ কৰি দিব লাগে, ৰেডি ৰেডি ওৱান টু থ্ৰী ষ্টাৰ্ট পোন্ধৰ পানী মেন চাফা তগাই আজি মোৰ আগতে খোৱা শেষ হ'ল, তো ময়ে জয় হ'লোঁ, চেলেঞ্জটো কৰি বহুতে বেছি ভাল লাগিল আৰু কোনটা ভাতটো একেবাৰে খাই বহুতে বেছি ভাল লাগে। গতিকে আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগিল তেন্তে লাইক কৰিব, লগতে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।